तो गाइस आज वीडियो पूरा मजा और इंटरेस्टिंग हम आशा रखी सो व्हाट्सएप वाले भी मैं लगे अपने मजल उभटिल नतुन वीडियो ओ भाई इन गरम दी तो डांगरिया आइसक्रीम खाओ खाओ लगे गई डायलग एट शुनी ना ट्रेडिंग डांगरिया डांगरिया सूरज देखा यार उसने मुझे देखा बजंती मेरी जान आई लव यू मेरी क्यूटी बाय हाय हाय ओ मोर ए लुक तो ভাল লাগিছে না ওই বসাগা ইশারে তেরে কঙ্গনে দে ডাঙরি আইছে বলি যে এটা ট্রেন্ডিং হৰ আছে ন এটো হেতে কব খুব চাইছ আৰু এটা এখিনি যে কি বুজিছা এখিনি গেছ কৰাছন কি কাৰণে বান্ধিছো এ বগা ঘুৰা যে নোম আছে ন ডিঙি হেখিনি হয় বুজিছা চকলেট এটা দিয়কচোন অ দা আপেল বিলাক এনে ভালে না ভাল ভাল এটা খাও না ভাল না ভাল কৈছে গাইস তো এটা আপেল খাইছাও ন देखो देखो धरंद की चेहरे से टपक भल लगे दिखा पैसा ना ना
বাকি ভাল না আপনা ভাল না আইছো দিও কি হরে কি গলে চিনিবা না আপনি আহি থাকো আপনার দাঁত মই ডাঙরিয়া হয় এটো সব কি হরে ডাঙরিয়া ডাঙরিয়া আইছো আজি ন রেকর্ডিং তো মই ব্লগ বনাইছো ন এটো ধেমালি কৰ না কিন্তু মই পয়সা নাই মোৰ দাঁত ন ডাঙরিয়া আইছো তো দি দে আৰু কিবা আপনি কল সুদিল মানে ভাল হব না না খাব খাব পাৰিম না কলে আপনি কল কল খাব পাৰিব বুলি ভাল আপনা বলা কইছিলে তো আপনি বাকি ভালে দে খাব ভালে লাগিছে কি হৰে যাও যাও বাবা কি পয়সা দিছে পয়সা পয়সা নাই ন ও তো ইটুক টিটু বানানে কে কই চল না তুমি পয়সা মুক চিনি পারে না কি আপনি নাই বাবা আমি চিন্তা নাই মা ডাঙরিয়া হয় এই আছে বগা খুড়া কি হৰে ও পাঁচ পিছলে পিছত তো নিদিও এনে লৈ যাও হব ভাই ভাই লৈ যাও আমার ডাঙরে হয় সব বগা উড়ে মই ডাঙরে হয় ন পয়সা চয়সা নিদ মই আকো বাকি ভাল লাগিছে খাই দে মই ডাঙরে হয় ন এটো এবার দেখাম নাকি নয় আপনার আটই দিয়া ডাঙরে আইসা আটই দিয়া এটা পিসা কইলে খুড়া বগা খুড়া শোন নাই আপনি পয়সা পাতি নাই ন মোৰ দাঁত মই এনেকা খাই ফুৰো বুঝছে বেয়া নহব আৰু দেই পয়সা পাতি নাই টেষ্টি আছে আপোনাৰ আপোনাৰ আপেলখিনি বহুত চেল যাব সঁচা কৈছো মই কিবা দিছো বৰ দিছো আপোনাক হব ন আহিছো দিয়ক আ ভাই ডাঙৰি আছে ভাল না আপোনাৰ ভাল না আপনার ডাঙরে আইছে দে একটু বগা হুড়া কি হরে ভাল লাগছে ঠিক আছে তেনহলে ন বল যাওয়া ডাঙরে আইছে আটই দিও কো আইও রে মা আটই দিও ডাঙরে আইছে আটই দিও আটই দিও কি হরে ডাঙরে আইছে ভাই গরমে লাগি গল দে এটু লগালে থাকা তো লম লগালে থাকা তো ঘরর লম লগালে ভাই গরমে লাগি গল দে ও মাই গড কিছু নাকি উঠে ওখানে সব এটু লগাওয়া তো বহুতে গরম লাগি গল তোমালোকে অল হেল্প কই দিবা নাকি পিন পিন লগো আছে একচুয়ালি খুলি দে অ খুলি দে থ্যাঙ্ক ইউ একচুয়ালি মই এটু কি হৰ কাৰণে লগাইছিল বুঝিছা আজি কালি সে ডাঙৰিয়া আহিছে বুলি বলে এটা ট্রেনিং চলে বন্ধ কৰি দে পিনটো তোটা কোন লগাইছিল এটু ঘৰৰ নোমটো লিছনা লাগিছে না ফসাকে থ্যাংক ইউ ফুল দিয়া বাবু এখন এখন কো আঁতৰাই দিওঁ ন এতিয়া ভাল লাগিছে এটা চাবলৈ সঁচাকৈ বাইদেউ তোমাৰ নামটো অ পিংকু কৈছিলে হেৰি কোনাই দিয়া ৰিচিতা শৰ্মা আৰু তোমাৰ হাই হেল্ল' আৰু ৰিচিতা শৰ্মা নহয় ন মোৰ নামটো বিশ্বজিৎ বাকী ইমান ধুনীয়াকৈ হেল্প কৰি দিলা মই কিবাহে কিবা কিবি ফিলিংছ আহি গৈছিলে যে মই মই চিংগেল আছোঁতো তো তুমি খুলি দিছিলে তো মোৰ এনেকুৱা অনুভৱ হৈছিলে যে এজনী নেকি মোৰ ফিউচাৰ গাৰ্লফ্ৰেণ্ডজনী এনেকুৱা অনুভৱ হৈছিলে আৰু চা যদি বেয়া নোপোৱা হ'বা নেকি কি হ'ব নোৱাৰো মই এতিয়া বহুত সৰু আছো সৰু আৰে তোমাক মই এতিয়া বিয়া পাতিম ভয়ে না কৈছো ন বিয়া পতাৰ কথাটো কোৱা নাই ন তোমাক কি হ'ব হয়নে কি কোৱা আৰু তুমি ঋষিতা ন মোৰ বিশ্বজিৎ আছিলে দেই তো মই এটা এখন চিঠিত নাম লিখিব পাৰিম নে নহলে বিশ্বজিৎ ৱেট ঋষিতা বুলি মোৰ ব্লগ চেনেলটোৰ নাম আইলা দি কি হ'ল কিনো কৰি বুজাও তোমাৰ
চেনি নাই যা আকৌ সঁচাকে এইটো নামে হয় মোৰ কি কৰি একচুৱেলি মোৰ ৰিয়েল নাম এইটোৱে হয় আই লাভ ইউ হয় তো হ'বনে নাই কোৱাচোন মই চিঠি এখনো লিখিম কৈছিলোঁ তোমাক বিশ্বজিৎ ৱাইট ঋষিতা বুলি বহুত ভাল লাগিল দেই আপুনি সঁচাকে দি দিছিলে কিন্তু ন এইটো লওক পইচাটো এনে ধেমালি গৈছিলো মই খুড়া চেহেৰা এখন দেখাই দিয়া গাইজ খোৱা নাই নানাকে খুড়া বেলেগ এটা খোৱা মই খোৱা আপোনাৰ পৰা সঁচাকৈ দিব দিয়ক মানেতো দিয়ক নহ'লে খুড়াৰ ফালৰ পৰা এটা চকলেট দি দিছে দেই গাইজ আৰু ঢেকেজুলি কোনোবা চাই আছিল দেই খুড়া দোকানখনত আহিবা আৰু দেই খুড়া আহিছোঁ দিয়ক থেংক ইউ এয়া খুড়াই দিয়া চকলেট খাইছোঁ এটা আমি কিনিছোঁ এটা খুড়াৰ ফালৰ পৰা দিছে থেংক ইউ ছ' মাছ খুড়া বল এতিয়া খাই ভাল লাগিছে আৰু ন ভিডিঅ'টো ভাল লাগিছে চাগে ন বল ধেমালি কৰিছিলোঁ দেই আপোনাৰ লগত দেই বেয়া নহ'ব